নমস্কাৰ সকলোকে স্বাগতম জনালোঁ অন্য এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলোৰে ভাল আৰু মোৰো ভালেই। চাওঁ আহক জাগি ৰোডৰ নিজৰা পাৰ্ক। স্মকিং ইমান ধুনীয়া লাগিছে, পৰিৱেশটো ধুনীয়া, বতাহ দি আছে, বহি লৈছা। এতিয়া আমি দুজনী এখনত বহিম ন, মই এফালে বহিলো তো এইফালে, কিন্তু বৰষুণ দি আছে যে, বহিছা আৰু আৰু গোটেইকেইজনী এনেকৈ জোলনা জুলি আছো আৰু এনেকৈ আমি অলপ এনজয় কৰিলোঁ। ভালকৈ ভিডিঅ' কৰা নহ'ল যদিও, যিখিনি পাৰিলোঁ ভিডিঅ' কৰি আপোনালোকক দেখালোঁ, পিছত পাৰিলে ভালকৈ দেখাম। আকৌ পিছত লগ পোৱাৰ প্ৰতিশ্ৰুতি আছিলে। हम लोग कितने प्रीटी लग रहे हैं ना।